কোনোৱে যদি জয়মতী হয় কোনোৱে আকৌ চুকাফা, কোনোৱে বিয়ানাম দলৰ বেশভূষাৰে ৰাজপথত এইসকলৰ সমদল। ৰোৱনী দাৱনী সকলোৱে অংশ লৈছে বাৰেৰোহণীয়া ৰেলীত। জাকৈলৈ ৰাজপথত গড়গাঁও মহাবিদ্যালয়ৰ ছাত্ৰী উদ্দেশ্য ঐতিহ্য সজাগতা। অসমৰ পৰম্পৰাগত ৰীতি নীতি ঐতিহ্যৰ প্ৰতি সজাগতাৰ লক্ষ্যৰে প্ৰত্নতত্ত্ব বিভাগে সোমবাৰে শিৱসাগৰ জিলাৰ গড়গাঁও মহাবিদ্যালয়ত উলিয়ালে সজাগতা ৰেলী। ছাত্ৰ ছাত্ৰীসকলৰ অসমৰ যি পৰম্পৰাগত ঐতিহ্য, সেই ঐতিহ্য সংৰক্ষণৰ বাবে, সজাগতা আনিবৰ বাবে কলেজত সজাগতা ঐতিহ্য সজাগতা অনুষ্ঠানৰ আয়োজন কৰিছে। 5 শতাধিক ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিলে এই নান্দনিক ৰেলীত। মহাবিদ্যালয়ৰ চৌহদৰ পৰা ঐতিহ্যমণ্ডিত গড়গাঁও কাৰেংঘৰ প্ৰাংগণলৈ বাহিৰ কৰা হয় এই শোভাযাত্ৰা। হয়, গুৰুজনাৰ আদৰ্শ ভাওনাৰ প্ৰতি আকৃষ্ট কৰাৰ মানসেৰে ৰাজপথত ভাৱৰীয়াৰ বেশভূষাৰে আনন্দ দিলে প্ৰত্যক্ষদৰ্শীক। ব্যুৰো ৰিপৰ্ট, DY365।